দেওঘৰীয়া ভিডিপি সদস্য সদস্যসকলৰ প্ৰশংসনীয় পদক্ষেপ। জুপোহা গছবন কাটি পৰিষ্কাৰ কৰিলে পথৰ দাঁতি। যোৱা কিছুদিনৰ আগেয়ে নকাৰী ভেকুলাজান গাঁও পঞ্চায়তৰ কেইবাখনো গাঁৱত বাঘৰ উপস্থিতিৰ উমান পাই গাঁওবাসী আতংকিত হৈ পৰিছে। তেনে সময়তে সোমবাৰে দেওঘৰীয়া ভিডিপিৰ সদস্য সদস্যসকলে স্বেচ্ছামূলকভাৱে দেওঘৰীয়া তিনিআলিৰ পৰা ফুকনবাৰী পৰ্যন্ত পথৰ দাঁতিত থকা অলাগতিয়াল জুপোহা গছবন কাটি সম্ভাব্য বাঘৰ আক্ৰমণৰ পৰা হাত সাৰি থাকিবৰ বাবে এক প্ৰশংসনীয় পদক্ষেপ গ্ৰহণ কৰে। উল্লেখযোগ্য যে উক্ত পথেৰে দৈনিক বহু ছাত্ৰ ছাত্ৰীৰ লগতে শ শ লোকে পুৱাৰ পৰা নিশা পৰ্যন্ত অহা যোৱা কৰে। আমি দেওঘৰীয়া ভিডিপি গাঁও দেওঘৰীয়া গাঁৱৰ ভিডিপিয়ে এটা উন্নয়নমূলক কাম কৰিম বুলি আগবাঢ়ি আহিছিলোঁ। কামটো হৈছে আমাৰ ফুকনবাৰীৰ দেওঘৰীয়া সংলগ্ন যিটো ৰাস্তা সেইফালে বহুত হাবি হৈ আছিল। সেই হাবিখিনি আমি জুৰি য'ত নেকি বাঘ ওলায় আৰু স্কুলৰ ল'ৰা ছোৱালী আহিবলৈ অসুবিধা হয়, ভয় কৰে, গতিকে আমি হাবি আলিখিনিৰ যিখিনি হাবি সেইখিনি কাটি চাফাই অভিযান আগবাঢ়িছোঁ। আজি ফাৰ্ষ্ট প্ৰথম দিন, আকৌ কাইলৈ আমি এই কামটো কৰিবলৈ আগবাঢ়ি যাম বুলি ভাবিছোঁ। যদি কোনোবাই ভাল পাইছে লাইক কৰিব লাগে। ভিডিপি সদস্য সদস্যসকলৰ এনে প্ৰশংসনীয় কাৰ্যত স্থানীয় লোকে তেওঁলোকৰ শলাগ লোৱা পৰিলক্ষিত হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ। টেঙাখাত বাখিৰ বাবে সুখবৰ। আৰ জি মটৰ্ছৰ অধীনত মুকলি কৰা হ'ল এনকেএছ হিৰো নামৰ দুচকীয়া বাহনৰ শ্ব'ৰুম। টেঙাখাটৰ এখন আগশাৰীৰ দুচকীয়া বাহন বিক্ৰীৰ প্ৰতিষ্ঠান, নাম আৰ জি মটৰ্ছ। টেঙাখাটবাসী গ্ৰাহকৰ সুবিধাৰ বাবে এই প্ৰতিষ্ঠানে ইতিমধ্যে য়ামাহা, টিভিএছ আৰু হুণ্ডা কোম্পানীৰ দুচকীয়া বাহনৰ শ্ব'ৰুম মুকলি কৰি গ্ৰাহকৰ পৰা পূৰ্ণ সঁহাৰি লাভ কৰিছে। সম্প্ৰতি টেঙাখাট বজাৰ তিনিআলিত আৰ জি মটৰ্ছৰ অধীনত এনকেএছ হিৰো নামৰ এটি হিৰো মটৰচাইকেলৰ শ্ব'ৰুম মুকলি কৰিছে। এই শ্ব'ৰুমত গ্ৰাহকসকলে নিজৰ মন পচন্দৰ হিৰো কোম্পানীৰ যিকোনো মডেলৰ মটৰচাইকেল অথবা স্কুটি সহজে কিনিব পাৰিব। ইয়াৰ উপৰি প্ৰয়োজন সাপেক্ষে গ্ৰাহকসকলে ইয়াত ইজি ফাইনেন্সৰ জৰিয়তে বাহন ক্ৰয় কৰাৰ সুবিধা গ্ৰহণ কৰিব পাৰে। গতিকে পলম নকৰি আৰ জি মটৰ্ছৰ এনকেএছ হিৰোলৈ আহক আৰু আপোনাৰ সপোনৰ বাইকখন ক্ৰয় কৰক। সবিশেষ জানিবৰ বাবে 9954696321 নম্বৰত যোগাযোগ কৰিব পাৰে।